এতিয়া আপোনাৰো বহুতে নোটছ পঢ়ি পেলাই নোটছ পঢ়ি মানে আপোনাৰ এনেকুৱা মই বেলেগ কি ক'ম মোৰ যদি গাৰ্লফ্ৰেণ্ড আছিলে গাৰ্লফ্ৰেণ্ড মানে এতিয়া মোৰ ৱাইফ এতিয়া অহে লাগে গাৰ্লফ্ৰেণ্ডে মোৰ ট'টেল প্ৰিপেৰেশ্যন তেখেতৰ টাইম তিনিমাহ এতিয়া যদি আপুনি মোক আহি কাইলৈ কয় যে কোনোবাই তিনিমাহত পঢ়ি পেলাই প্ৰিপেয়াৰ কৰিছে বুলি কয় ন মই এনেকৈ ধপ দিছে চাৰ্কুল মানে আপোনাৰ কি ক'ম চাৰ্কুল মোৰ যদি পৰীক্ষাত ন আমাৰ আপোনাৰ ব্ৰেঞ্চৰ পৰা আপুনি অকল ময়ে ফেইলাৰ এতিয়া যদি মই লিষ্টখনত দিওঁ ন আপোনাৰ এতিয়ালৈকে ন ফেইলাৰ লিষ্টটোত অকল মই তাৰ পিছত সেইকাৰণে কি হ'ব লাগে এটা আপুনি ধৰক ডিচিপ্লিন যে আজি ইমান পাঁচ ঘণ্টা পঢ়িলোঁ ৰাতিপুৱা আপোনাৰ ধৰক পঢ়িলোঁ পিছবেলা আপোনাৰ দহ বোলে পঞ্চাছটা এম চি কিয় চব কৰিলোঁ মই অসমীয়া অসমীয়া বস্তুটো দেখিছোঁ যে সেইটোত ইমান ডাঙৰ এম ফেচিছ দিয়ে কিন্তু মোৰ প্ৰশ্নটো হ'ল যে অসমীয়াৰ ৰিচৰচেছ কিয় এভেইলেবল নাই অসমীয়া ছাত্ৰ ছাত্ৰী বিশেষকৈ যেতিয়া অসমীয়া মাধ্যমৰ স্কুল এখনৰ পৰা পঢ়ি পেলাই আহে সাধাৰণতে তেওঁলোকে এইটো ফিল কৰে যে সেই মিডিয়াম চুইচ হোৱাৰ লগে লগে তেওঁলোকৰ এটা ডিচএডভানটেজ হ'ব পাৰে সেইটোক লৈ বহুতে ভয়ো খায় সেই বস্তু সেই ভয়টো কেনেকৈ আঁতৰাব পাৰে মানে এইটো মানুহ এটা ডায়েলেমা এটা থাকে তেওঁলোকে আপুনি অসমীয়াত পঢ়িলে তাৰপিছততো গ্ৰেজুৱেশ্যনত মানুহ ইংলিছ চুইচ হৈ গ'ল কিন্তু তেওঁ সেই অসমীয়াতে তেওঁ আপোনাৰ যিসকলে hmm. <laughs> সেই স্কুটীখন আপোনাৰ লগত দি পেলাব যে ইলেকশ্যনত পানী যোৱাৰ নিচিনা হ'ব এইটো সেইটো কথা নহয় আগত ধেমালি আৰু মানে এখন আপুনি উঠিছিল নে কেতিয়াবা আপুনি মইতো চলোৱা মানুহে সেইকাৰণে আজি আপোনাৰ লগত ফটকা দি আছো আহি পেলাই যদি আৰু উঠোৱা মানুহ নহ'ল নমস্কাৰ পডকাষ্টৰ এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আমাৰ উদ্দেশ্য এটাই যে শিক্ষা ব্যৱস্থাৰ লগত জড়িত বা শিক্ষাৰ লগত জড়িত কিছুমান এনেকুৱা বিষয়ৰ লগত কথা পাতা যি বিষয়ৰ ওপৰত হয়তো খুব কম আলোচনা হয় এনেকুৱা কিছুমান মটিভেশ্যনৰ কথা পাতা এনেকুৱা কিছুমান গাইডেঞ্চৰ কথা পাতা যিখিনি গাইডেঞ্চ হয়তো বিচাৰি পাবলৈ খুব টান আজি আমি কথা পাতিম কি ধৰণে অসমীয়া ভাষাৰ প্ৰভাৱ কম্পিটিটিভ এক্সামিনেশ্যনছত পৰে আজি আমাৰ মাজত আছে এজন বিশেষ ব্যক্তি তেওঁৰ নাম হৈছে বিশ্বজিত শইকীয়া বিশ্বজিত শইকীয়া হৈছে ফেকাল্টি মেম্বাৰ লগতে একাডেমিক এডভাইজাৰ আদভেদ আই এছৰ তেওঁৰ আণ্ডাৰত বহুত ছাত্ৰ ছাত্ৰীয়ে নিজৰ চিভিল ছাৰ্ভিচেছ বা কম্পিটিটিভ এক্সামিনেশ্যনৰ কাৰণে প্ৰিপেয়াৰ কৰিছিল লগতে তেওঁ নিজে এ পি এছ চি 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 ইৰ ইণ্টাৰভিউ তিনিবাৰ দিছিল কিন্তু কি ধৰণে তেওঁ আচলতে নিজৰ বিফলতাক বিশ্বত জিত কৰিছে সেই কথাৰ আজি আলোচনা আমি এই পডকাষ্টত কৰিম কাৰণ কেৱল এজন ছাত্ৰ বা ছাত্ৰীয়ে পাছ কৰা বা ফেইল কৰা আমি দুটা ডায়ামিটাৰত চোৱাটো ভুল আমি এনেকৈ চাব লাগিব যে যদি কোনোবাই ফেইলো কৰিছে তাৰ উদ্দেশ্য কি হ'ব পাৰে তেওঁ ফেইল কৰাৰ পিছত ৰৈ নগ'ল তেওঁ চেষ্টা কৰিলে কি ধৰণে তেওঁ কৰা ভুলখিনি যাতে তেওঁৰ ছাত্ৰ ছাত্ৰীয়ে সেইখিনি নকৰে তাকে তেওঁ কেনেকৈ সেই শুধৰণিটো কৰিব পাৰে সেই গাইডেঞ্চটো দিব পাৰে সেইখিনি চেষ্টা বিশ্বজিত শইকীয়াই কৰিছিল আৰু আজি এই পডকাষ্টত আমি তেনেকৈ তেওঁৰ এক্সপিৰিয়েঞ্চৰ পৰা তেওঁৰ কাহিনীৰ পৰা লৈ এই ফেইলিয়াৰ কি ধৰণে এটা ডাঙৰ মটিভেশ্যন হ'ব পাৰে তাৰ কথা আলোচনা কৰিম যি ছাত্ৰ ছাত্ৰীয়ে হয়তো এ পি এছ চি বা ইউ পি এছ চিৰ ইনষ্টা কম্পিটিটিভ এক্সামিনেশ্যনৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ কাৰণে এটা খুব ধুনীয়া মটিভেশ্যন হ'ব পাৰে য'ত তেওঁলোকে এই কথাটো গম পাব পাৰে এই কথাটো অৱলম্বন কৰিব পাৰে যে ফেইলিয়াৰে জীৱনৰ অন্ত নহয় ফেইলিয়াৰ হয়তো নতুন আৰম্ভণিৰ এটা খুব ডাঙৰ উদাহৰণো হ'ব পাৰে এই পডকাষ্টৰ খণ্ডটো চাই কমেণ্ট ছেকশ্যনত জনাব আপোনালোকে কি ভাবে আশা কৰোঁ আপোনালোকে এই এপিচডটো চাই ভাল পাব এই পডকাষ্টটো শেষলৈ চাবকাম টু দ্য পডকাষ্ট কি খবৰ আপোনাৰ কেনেকুৱা ভাল আপোনাৰ ঠিকে চলি আছে বঢ়িয়া চলিছে আৰু আজি অলপ বেলেগ বেলেগ টপিক কথা পাতিম আপুনি কি ভাবে এজন অসমীয়া হিচাপে অসমত এই কম্পিটিটিভ এক্সামৰ পৰিৱেশটো কাৰণ মই নাজানো সৌভাগ্য নে দুৰ্ভাগ্য মোৰ যে আমি অসমৰ এ পি এছ চি ইউ পি এছ চিৰ কাৰণে বা কম্পিটিটিভ টেষ্টৰ কাৰণে এই প্ৰিপেয়াৰ কৰিবলৈ এই গোটেই পৰিৱেশটো জানিবলৈ মই এজনো অসমীয়াৰ লগত বহিবলৈ পোৱা নাছিলোঁ বা সুযোগ পোৱা নাছিলোঁ আপোনাৰ আজি আপোনাক মোক দিলে মই আপোনাক মই এতিয়া সেইকাৰণে আপোনাৰ পৰা জানিব বিচাৰোঁ যে কি পৰিস্থিতিটো কেনেকুৱা বুলি আপুনি ভাবে গোটেই এতিয়া পৰিৱেশটো মানে যেতিয়াই আপুনি পেটাৰ্ণটো সলনি হওক বা আপুনি ইউ পি এছ চি বি এ পি এছ চি পৰীক্ষাটো লৈ এটা প্ৰসংগ আহি আহি গ'ল এতিয়া গোটেইটো এ পি এছ চি মইতো সেইটোতো চবেই জানে কোনো সৰু মানে এইবাৰ কিবা পৰীক্ষা এটা দিলেও মানুহে আজিকালি এইটো জাজ কৰিবলৈ লয় যে এ পি এছ চি দিছেনে যদি চাপ'জ কোনোবাজন মানুহে আপুনি গৈ সি ৰেলৱেত গৈ পেলাই তেওঁ আপোনাৰ এচিষ্টেণ্ট ইঞ্জিনিয়াৰ হৈ আছে বা আপুনি গৈ কোনোবা এটা তেওঁ এটা এ পি এছ চিৰ কোনোবা এটা পদবীতকৈ উচ্চ উচ্চ পদবী পতাত আছে হয় তাৰপিছতো তেওঁ মানে কুৱেশ্যনৰ সন্মুখীন হয় এ পি চি দিছেনে মানে এ পি চিটো মানুহে এটা বেৰ'মিটাৰৰ নিচিনা ল'বলৈ লৈছে যে এ পি চি দি দেৰি হতে ত' যেতিয়া এইটো আৰম্ভ হৈছে ত' অভিয়াছলি আপোনাৰ কমাৰ্চিয়েলিজমটো আৰম্ভ হৈ গৈছে গোটেই আপোনাৰ ধৰক মানুহে আপুনি যাব এতিয়া গুৱাহাটীতে যদি আপুনি ঘূৰে দেখিব এইখন আপুনি বাছখনৰ পৰা নামিলে অঁ এইটো আমুক হৰ্ডিং এইটো আমুক কচিং বা এনেই আপুনি ধৰক গৈয়ে মানে এনেই পেপাৰখন খুলিব আপুনি মানে আৰু যে এইটো গোটেই পৰিৱেশটো যে আমাৰ পৰা আমাৰ পৰা ইমান চিলেকশ্যন আমাৰ পৰা ইমান চিলেকশ্যন আপুনি দেখিব যে আল্টিমেট সিমানকেইটা কেণ্ডিডেট নাথাকে আৰুয়ে আৰু কাৰণ ওৱান ৱৰ্ডত এইটো আনচাৰটো ওৱান ৱৰ্ড নহয় কিন্তু ওৱান ৱৰ্ডত মই কওঁ যে সেইটো আপোনাৰ একেবাৰে জৰুৰী নহয় সেইটো ডিপেণ্ড কৰিব মানুহটোৰ আপোনাৰ মানে কোৱালিটিটো লৈ ল'লে ডিপেণ্ড কৰে কিন্তু কচিং নহয় কিন্তু গাইডেঞ্চটো জৰুৰী মানে আপোনাৰ অ'কে যে এটা আপুনি ধৰক আপোনাৰ কোচিং ক'ৰবাত ল'ব লাগিব বুলি কথা নাই আপুনি গাইডটো বেলেগ বেলেগ ধৰণৰ হ'ব পাৰে আপুনি ধৰক আপুনি চাপ'জ মই পৰীক্ষাটো দিম এতিয়া আপুনি ধৰক এতিয়া এতিয়া কোনোবাই মোক ইয়াত কি হয় বস্তুখিনি এটা সাগৰ আপুনি পঢ়াৰ কৰ্চটো অবভিয়াছলি এইটো কথা আৰু যেতিয়া নতুন চিলেবাছ হৈছে নতুন চিলেবাছটোৰ পৰা আপোনাৰ মানে কৰ্চটো বহুত সময় লাগে এটা সময় যথেষ্ট হয় আৰু ইয়াত কি পঢ়িব লাগেতকে কি ন পঢ়িব নালাগে সেইটো কোৱাৰ আপোনাৰ মানে বেছি দৰকাৰ হয় আপোনাৰ তো সেই ক্ষেত্ৰতো আপুনি যদি আপোনাৰ কোনোবা এজন মানুহে কৈ দিয়ে যে এইকেইটাকেইটা বস্তু পও বা এইকেইটা এইকেইটা মেটেৰিয়েল পও এইখন বুকে এখন বুকটো যিহেতু নাথাকে আপোনাৰ এইকেইটাকেইটা কোনোবাই যদি শ্বৰ্ট আউট কৰি দিয়ে তেতিয়া আপুনি কোচিং লোৱাৰ কোন ধৰণৰ আপুনি ঘৰতে থাকি পঢ়িব পাৰে ইউজুৱেলি যদি আমি চাওঁ যে বহুতে আজিকালিৰ সময়ত জেই বা নীটৰ নিচিনা পৰীক্ষাৰ কথা ক'লে ক্লাছ নাইন টেনৰ পৰাই মানে কোচিঙত লগাই দিয়ে প্ৰিপেয়াৰেশ্যনত লগাই দিয়ে বাট এনেকুৱা কম্পিটিটিভ টেষ্টৰ কাৰণে কিবা সেনেকুৱা সঠিক টাইম আছেনে যে মই এতিয়াৰ পৰা প্ৰিপেয়াৰ কৰাটো দৰকাৰী এইটোতো আপোনাৰ ধৰক এতিয়াৰ পৰা মানে কি এইটো নাইন টেনতো অবভিয়াছলি এইটো এটা টৰ্চাৰ হৈ যায় আৰু এই এটা মানে নাইন টেনৰ পৰা জে ই এইটো এটা মানে সুকীয়া জে ই ধৰক মিনিটৰ কথা এইটোতো বাৰু আৰম্ভ হৈ যায় তথাপিও নাইন টেন মানে টু আয়াৰ্লি সেইটোত আপোনাৰ মানে কিন্তু আপুনি গ্ৰেজুৱেশ্যনত থকি বা হায়াৰ ছেকেণ্ডেৰীটো কমপ্লিট কৰিলে তাৰপাছত গ্ৰেজুৱেচনত এনড'ল হৈছে বা গ্ৰেজুৱেশ্যনৰ ফাইনেল ইয়েৰ বা আপুনি পুৱাৰ যদি ষ্টেটিষ্টিক্সখিনি লয় মানুহখিনি যোনখিনি মানুহে পাইছে বা যোনখিনি মানুহ অলপ মানে দেখিব ম'ষ্ট অফ দ্য মানে যোনে অনেষ্টলি কয় আৰু যে দেখিব যে গ্ৰেজুৱেশ্যন টাইমত প্ৰিপেয়াৰ কৰিছে বা গ্ৰেজুৱেচন পাছত প্ৰিপেয়াৰ কৰিও মানুহে আপোনাৰ পায় ইভেন এতিয়া মামাকো মানুহে সোধে যে এতিয়া মোক এতিয়া ৰিচেণ্ট দছয়মালৰ এজন মানুহে সুধিছে ছোৱালীজনী আপোনাৰ ক্লাছ এবাৰ নাইনৰ মোক কৈছে যে হেৰি কৰিব পাৰি নেকি ক'ৰবাত তেতিয়া মানে এই ইউ পি এছ চি ৰিজাল্ট দিয়া অলপ পাছতে এতিয়া কচিং এনেকুৱা কচিং আছে নেকি য'ত এতিয়া লাহে লাহে মোৰ ভয় লাগিছে যে সেই মেট্ৰিকক গালি দি থাকোতে মেট্ৰিকটো নাইকিয়া হ'ল হায়াৰ ছেকেণ্ডেৰী নাইকিয়া হল এতিয়া আৰম্ভ হৈছে এ পি এছ চি এছ চি আৰু মানে এইটো আৰু মোৰ লাগে এইটো বস্তু কেতিয়া হ'ল এই যেতিয়া যে আপোনাৰ এই ৰাজপতিত্ব বিষয়ে ৰাজ

এটা এ পি এছ চিটো হ'লে মানে এনেকুৱা নেকি মানে এতিয়া ৰিচেণ্ট আপোনাৰ এজন এজন মানুহ তেওঁ আপোনাৰ যোৱাবাৰ আপোনাৰ এই একাউণ্টছ অফিচাৰ এচিষ্টেণ্ট একাউণ্ট অফিচাৰ কি লৈ যোৱাবাৰ ই পি এছ চি অফিচাৰ আছোঁ তেওঁ অলৰেডি আপোনাৰ এটা চাৰ্ভিছত আছে চাৰ্ভিচত মানে তেওঁ বেংকৰ এচেট এচিটেণ্ট মেনেজাৰ হৈ আছে তেওঁ মোক কৈছে যে বিশ্বজিত হাঁহ নাই একো নকবা মানুহজন মই পাৰ্চনেল মানুহ দেই তেওঁ কৈছে মানে হাঁহ নাই একো নক'বা এটা কথা কোৱাচোন মই এতিয়া চাকৰিটো জইন ক'বলৈ নকৰোঁ হাঁহ ক'ৰবালৈ মানে ডাইৰেক্ট কোৱা কাৰণ তুমি আৰু ই ফেইলছ এনেকৈ কৈ কৈ দীঘলীয়া কৰি নাথাকিবা যে বস্তুটো এনেকুৱা মানুহজনৰ পিছত জইন নকৰিলে কিন্তু দেই তেওঁ আপোনাৰ হেৰিয়ত আছিলে কি তেওঁ অলৰেডি তাতকৈ হায়াৰ স্কেল তাত আছিল মানে আপোনাৰ ধৰক মানে পৰিৱেশটো চাওক বস্তুটো মই সাধাৰণতে বহুত এক্সপিৰিয়েঞ্চজনে প্ৰিপেয়াৰ কৰি থাকে তেওঁলোকৰ ফালৰ পৰা শুনো মই অলপ ডেপ্তলৈকে যাব ট্ৰাই কৰোঁ যে ভাষাটোক লৈ পেলাই বহুত সমস্যাৰ সন্মুখীন হয় আৰু অসমত আমি দেখা পাওঁ যে অসমীয়া ভাষাটোক লৈ পালেও এটা থাকে দিলেমা বহুত ছাত্ৰ ছাত্ৰীয়ে সেই লেংগুৱেজ বেৰিয়াৰটোৰ কাৰণে ভালকৈ প্ৰিপেয়াৰ কৰিব নোৱাৰে কিন্তু লগতে এনেকুৱাও দেখা যায় যে যি ক'ৰ্চ হয়তো হিন্দীত বা ইংৰাজীত বেছি আছে সেই কৰ্চবিলাকৰ প্ৰতি বেছি তেওঁলোকে আকৃষ্ট হয় বা বিৰাট ভাল পায় সেনেকুৱা ধৰণৰ এই যোনটো অসমীয়াৰ কাৰণে বা অসমীয়া ভাষাত নাথাকা ৰিচৰ্চেছ সেইটোৰ ওপৰত আপুনি কি কয় মই আগৰ কথা পেটাৰ্ণটোৰ কথা কওঁ তেতিয়া পেটাৰ্ণটোততো মানে এটা ক্লিয়াৰিটি এটা নাছিলে এ পি এছ এ দুই বছৰ আগৰ লাগে আপুনি দুই বছৰ বা দুটা বা আপোনাৰ বেটছ আগৰলৈকে ধৰক তেতিয়া মানে অসমীয়াত লিখিব পাৰিব নোৱাৰিব সেইটো আপোনাৰ সম্পৰ্কে নাছিলে ক্লিয়াৰ নাছিলে কিন্তু এতিয়া নতুন পেটাৰ্ণত সেইটো আপোনাৰ এ পি চি এটো তেওঁলোকৰ ফালৰ পৰা ক্লিয়াৰলি কৈছে যে অসমীয়াত লিখিব পাৰিব আৰু এইবছৰৰ পৰা কুৱেশ্যন পেপাৰ আপোনাৰ অসমীয়াত ছেট হ'ব বুলিও তেওঁলোকে সেইটো ডিক্লেয়াৰ কৰিছে তো গতিকে সেই সম্পদত ক্লিয়াৰ হ'ল কিন্তু সেইটো ক্লিয়াৰ হ'ল কিন্তু প্ৰব্লেমটো তাত নাহে প্ৰব্লেমটো সমস্যা আপোনাৰ মেটেৰিয়েলটোত কাৰণ আপুনি ইয়াত যেতিয়া আপুনি পঢ়ে আৰু এতিয়াৰ চিলেবাছটো যথেষ্টখিনি ৱাইড হ'ল মানে আপোনাৰ গোটেই চেপ্টাৰৰ পৰা আদি কৰি গোটেইখিনি বস্তু বাঢ়ি গ'ল তো সেইখিনিত আপোনাৰ এতিয়া কোনোবা এটা মানুহে এটা মানে প্ৰব্লেমটো ক'ত হয় আপোনাৰ এতিয়া মোৰহে এতিয়া মই আজি এইটো আপোনাৰ ওচৰত এযোৰ আহি আহিছোঁ যে মই এজন ফেইল কেণ্ডিডেট আহিছোঁ মই নিজক মানে ফেইল বুলি এইকাৰণে কওঁ মই আপুনি আজিলৈকে ছটা বাৰ এটেম্প মই ছটাবাৰ মই ছেভেন টাইম ছেভেন টাইমছ মই আপোনাৰ এ পি এছ চি ইণ্টাৰভিউ ফেচ কৰিছোঁ কোনোবা এটা মানে ডিপাৰ্টমেণ্টেল এক্সাম কেতিয়াবা আপোনাৰ চি চি ইণ্টাৰমাইজ ফিলিমছ ক্লিয়াৰ কৰিছোঁ মেইনছ ক্লিয়াৰ কৰিছোঁ ভাই কৈছোঁ তাৰ পৰা নাই হোৱা এই আপোনাৰ এটা দীঘলীয়া সময় কি হয় আপোনাৰ গুচি যায় ছাৰাউণ্ডিঙৰ আপোনাৰ মানে আপোনাৰ যোনখিনি মানুহ আপুনি এতিয়া আৰম্ভ কৰিলেও মই এতিয়া কোনোবা কোনোবা মানুহ কৰি দিয়ে ডি চিও যাবগৈ পাতে তাত ধৰ তিনিবছৰ চাৰি বছৰ চাৰ্ভিচ হৈ গ'ল আৰু যোন যোনখিনি কৰিছোঁ তেনেকৈ মানুহখিনি আপোনাৰ মানে ছাকচেছো হৈ গৈছে হেৰি কৰোঁতে তো সেইকাৰণে আপুনি ৰাইট ষ্টাৰ্টিংটো আপোনাৰ মানে মেটাৰ কৰে যে কেনেকৈ ধৰণে আপুনি বস্তুখিনি এতিয়া যদি কৈ দিয়ে যে এইকেইটাকেইটা বস্তু পঢ়াত ক্লিয়াৰ হৈ যাব এতিয়া আপুনি ক'লে যে আপোনালোকৰ আশে পাশে থকা বা আপোনাৰ চাৰ্কলত থকা বহুতে ক্লিয়াৰ কৰিলে আপুনি হয়তো এয়া হ'ল বহুতে আপোনাৰ পৰাও চাৰ্কুল মানে আপোনাৰ কি ক'ম চাৰ্কুল মোৰ যেতিয়া পৰীক্ষাত ন আমাৰ আপোনাৰ ব্ৰেঞ্চৰ পৰা আপোনাৰ এই আৰম্ভণিটো যদি মই কওঁ ন আৰম্ভণিতে আমি যোৰহাটৰ তিনিটা ল'ৰাই তেতিয়া আৰম্ভ কৰিছিলোঁ আৰম্ভ কৰোঁতেতো তিনিটাত অকল ময়ে ফেইলাৰ এতিয়া যদি মই লিষ্টখনত দিওঁ ন আপোনাৰ এতিয়ালৈকে ন ফেইলাৰ লিষ্টটোত অকল মই অঁ মানে গোটেই হেৰিটোত এতিয়া গোটেই আমাৰ তাত বহোঁতে মানে আৰম্ভণিৰ পৰা লাষ্টলৈকে যোনটো আপুনি আৰু হেৰিয়ত বহে মোৰ নাম মোৰ নামটো বিশ্ব ধক বিশ্ব এ বি চি ডিটো এলফাবেটিকেলি মেইন মানে লিষ্টত আহে আৰম্ভণিৰ পৰা লাষ্টলৈকে মাত্ৰ আপোনাৰ প্ৰথম পঢ়িছিলে বৰিচ বুলি এজন বৰিচ আপোনাৰ ছুপাৰিন্টেণ্ট আপোনাৰ কোনে পাইছে এইটোলৈ কওঁ বৰিচ আচলতে বৰিচৰ পিছত পঢ়িছিলে বিশ্বজিত শৰ্মা হ'ল বিশ্বজিত শৰ্মা পি ডব্লিউ ডি ইঞ্জিনিয়াৰ তেওঁ আপোনাৰ তেওঁৰ নাম নহ'ল বাৰু আৰু ইপিনে মই বিশ্বজিত শইকীয়া নাই হোৱা তাৰপাছত আপোনাৰ বিভাহ হ'ল চম্পকদা হ'ল চিন্ময় হ'ল এই গোটেই লাইনটোৰ আপোনাৰ মানে গোটেই মানুহকেইটা হৈছে একে তাৰিখতে নোটছ পঢ়ি মানে আপোনাৰ এনেকুৱা মই বেলেগ কি কওঁ মোৰ এজন গাৰ্লফ্ৰেণ্ড আছিলে গাৰ্লফ্ৰেণ্ড আছিলে গাৰ্লফ্ৰেণ্ড মানে এতিয়া মোৰ ৱাইফ এতিয়া গাৰ্লফ্ৰেণ্ড আছিলে ত' গাৰ্লফ্ৰেণ্ডে মোৰ ট'টেল প্ৰিপেৰেশ্যন তেখেতৰ টাইম তিনিমাহ এতিয়া যদি আপুনি মোক আহি কাইলৈ কয় যে কোনোবাই তিনি মাহত পঢ়ি পেলাই প্ৰিপেয়াৰ কৰিছে বুলি কয় ন মই এনেকৈ দিম মোক ধপ দিছে ডাইৰেক্ট ক'ব যে ধপ দিছে এইটো সম্ভৱ নহয় কিন্তু আপোনাৰ মই নিজে এতিয়া আপুনি ধৰক আজি কিমান এটা সময় আজি ধৰক সোতৰ চনৰ পৰা মই প্ৰিপেয়াৰচনটোত কৰি পেলাই মই হয় ফাইনেল ষ্টেজলৈকে গ'লোঁ মই ভাইবা দিলোঁ তাৰপিছত কিন্তু মইতো আল্টিমেটলি ক্লিয়াৰ কৰা নাই বস্তুটো ধৰক ন কিন্তু মই ক্লিয়াৰ কৰা নাই ইভেন তেওঁৰ কেতিয়া বুক এখন নাই মানে এতিয়া পাব্লিকত কৈছোঁ এতিয়া মোৰ ৱাইফৰ তেতিয়া ঘৰত কি হয় এইটো আৰু কিন্তু বুক এখন নাই মানে তেওঁ নিজে নিজৰ বুক এখন বুলি কিনা নাই অঁ মোৰ যোনটো নোট আছে সেইটো নোটেকে পৰিলে সেইটোকে হেৰি কৰিলে পৰীক্ষা দি পেলাই আৰু ৰেংক আপোনাৰ গৈ পেলাই একদম টপ থাৰ্টিত ৰেংক লৈ এতিয়া এ চি এছ হৈ পেলাই উৰি আছে মই এতিয়া আপোনাৰ ওচৰত পডকাষ্ট দি আছোঁ কিয় আপোনাৰ সেইটো ধৰক কথাটো কিম হয় ধৰক মানে ইয়াত অৱলম্বন মানে এটা কথা কি সেয়ে যে মই আপোনাক ক'লোঁ প্ৰথমে গাইডেঞ্চটো আপোনাৰ ধৰক ন আপুনি ধৰক এই সঠিক বস্তুখিনি ধৰক ন এই বস্তুখিনি মই কৰিলোঁ সেই বস্তুখিনি কৰোঁতে মোৰ এটা সময় লাগিছে মই একেদিনাই সেইটো বস্তু গম পোৱা নাই মানে আপোনাৰ যে এইখিনি পঢ়িব নালাগে এইখিনি পঢ়ি এইখিনি টাইলেণ্ড এৰ'ৰ যোনটো আপোনাৰ ধৰক ন সেইটো কৰি কৰি আপুনি ধৰক এইটো বস্তু পালেগৈ তাৰপাছত আপোনাৰ ধৰক তেওঁ এটা হৈ গৈছে আৰু আৰু মানুহ লৈ লৈও ভিন ভিন হয় ধৰক আপুনি এইটো সঁচা কথা চবৰেতো আপোনাৰ সক্ষমতাটো একে ধৰণৰ নাথাকে এতিয়া মোৰে মোৰ নিজৰ মোৰ মেমৰিটো আপোনাৰ মানে একদম মানে এইটোতো খুব এতিয়া কি ক'ম আৰু ই মোক জীৱনটো ধৰি মেমৰি এটা ধৰক মানে সেইটো এটা সেইটো অনলি ফেক্টৰ নহয় আৰু ধৰক আপুনি এতিয়া ধৰক এতিয়া এটা এটা আৰু কিছুমান ধৰক এতিয়া ধৰক আঁতৰ আখৰ এই যে আপুনি ক্লাছত দলিয়াই দিয়ে বহীখন গৈ পেলাই যে কোনোবাই গম পাই যায় এইখন কাৰ বহি আপুনি ক'বই নাই কোনো বিশ্বলি থ'বহি মানুহে ময়ে যাওঁ উঠি পেলাই আপোনাক কাৰণ মোৰে দলিয়াব বেলেগ কাৰো আপোনাৰ সেইটো মানে লাগে সেই হেণ্ডৰাইটিঙৰ ইম্পেক্ট আপুনি পাইছিল নে ৰিজাল্টত ইম্পেক্ট নিগেটিভ ইম্পেক্ট পাইছো আপোনাক ইম্পেক্ট নাই পোৱাব একো তাৰ নিগেটিভ ইম্পেক্ট পাইছো আপোনাৰ গোটেই তাৰ এটা মানে মই তাৰ ভিক্টিম মানে মই এইটো কোৱা নাই যে অকল হেণ্ডৰাইটিং বেয়া হ'লে আপুনি নাপাব বেয়া মাৰ্গ পায় মানে সেইটো কিন্তু কওঁ মানে যদি এইটো আছে মইতো সেইটো পাতি দিয়ক মই এজনী ছোৱালী আছিলোঁ বেলেগ বহুত দীঘলীয়া নগৰ মানে এম ডি মেডিকেলত কৰি আছে তাই ফাইনেল তাইক মই বাৰ বছৰৰ পিছত দেউতাৰ মোৰ আই চি ইউত আছিল তেতিয়া ক'ভিডৰ সময়ত মই ফোন কৰি ক'লোঁ যে এনেকৈ এনেকৈ হেৰি পাতিলোঁ আৰু যে দেউতা এনেকৈ গা চা বেয়া হৈ আছে এনেকৈ হেৰি কৰ ন বাৰ মানে টুৱেলভৰে লগৰ বাৰ বছৰ হ'ল আৰু কণ্টেক্ট নাই তাৰপৰা দুই মিনিট কথা পাতিছে তাৰপৰা মোক কৈছে বিশ হেণ্ডৰাইটিংটো পাতি ক'লে এনেকুৱা মানে হেণ্ডৰাইটিংটো বেয়া কিন্তু সেই হেণ্ডৰাইটিং বেয়াটোৱে আপুনি ধৰক মোক মানে হেভিলি ফেৰি কৰিছে ধৰ অকল হেণ্ড ৰাইটিং নহয় আৰু বহুত আপুনি ধৰক বহুত ধৰ হেণ্ড ৰাইটিং ভাল লাগে আপুনি একদম ধৰক নিচিনা হেণ্ড ৰাইটিং কিন্তু হেণ্ডৰাইটিং হ'লেও নহ'ব আপুনি এইখিনি কনটেণ্ট হ'ব লাগিব আৰু বস্তু খিনি যেতিয়া মানুহে কি কৰি থাকে এই এটা লুপটোত পচি যায় মানে আৰু এটা মানে পঞ্চেৱাচিয়ে পাঁচ বছৰ যোজনা আৰু এটা মানে ইউথ নষ্ট হৈ যায় মানে নিজে কৈ আছো ক'বলৈ আৰু সেইটো লাজ নকৰোঁ যে এইটো এটা সময় গুচি গ'ল আপোনাৰ মানে এই সেইখিনিত আপুনিও এটা ভাল ষ্টেপ লৈছে যে এতিয়া ষ্টুডেণ্টখিনি সেই ভুলখিনি সেইখিনি বস্তুতেখিনি বা এতিয়া আপুনি লগৰ চগৰখিনিও আপোনাৰ ধৰক এইটো কথা কৈ থাকে যে ছাৰ এই বস্তুটোত মানে আৰু এটা কথা থাকে চবৰে আপোনাৰ ধৰক সেইটো বেলেগ বেলেগ থাকে মানে এতিয়া ধৰক আমি বা মোৰ লগৰ যেনেকৈ মই আপোনাৰ শৰ্মা যোন যাৰ কথা ক'লোঁ আমাৰ মানে বস্তুটো কিছুমান মানে এতিয়া মানে কি হয় আপুনি ধৰক এতিয়া তেওঁক শৰ্মা মই এই বস্তুবোৰত আমাৰ মানে নোটবোৰ যোনখিনি মানুহে পাইছে ন আমাৰ নোট পঢ়ে পোৱা মানুহখিনিয়ে মানে বা কিবা এটা বস্তু এই বুকখনে আপুনি ধৰক বুকটো মাৰ্কেটতহে থাকে সেই আপোনাৰ ধৰক এতিয়া আপুনি লক্ষ্মীকান্ত দে কাইলৈ মানে ধৰক পলিটেৰিয়ে লক্ষ্মিকান্ত হ'ল ডি ডি বাছো হ'ল আৰু কিবা কিবি হ'ল ক'ৰবাত নোট হ'ল বা আপুনি তেতিয়া আপুনি বা সেইকেইখনতো কমনেই বা ইন জেনেৰেল কিন্তু কাৰোবাৰ মাক মাক আপোনাৰ ধৰক কাইণ্ড অফেয়াৰ্চ মেটেৰিয়েলটোৱেই হওক সেইটোত মানে চিলেকশ্যনটো আমিয়ে কৰোঁ মানে ধৰক মই মোৰ হেৰি তেওঁ মই কিন্তু যোনকেইজনৰ ভাল চিলেকশ্যন ভাল বাট যোনে আপোনাৰ কয় সেইকেইজৰেই আপোনাৰ হেৰি হয় মানে মানে আপোনাক মই আৰু কেইটামান একজামল দিম পোৱা মানুহৰ এতিয়া ধৰক আপোনাৰ মোৰ ৱাইফৰ তেওঁক তেতিয়া তেতিয়াই অপচনেল আছিলে অপচনেল থাকোঁতে তেওঁ মানে এন্থ্ৰপলজি লয় দেই অপচনেলটো এনেকৈ লয় কৈছে মই অপচনেলেটো ল'ম তোমাক কৈছোঁ এইটো নহয় তুমি কেমেষ্ট্ৰী কেমেষ্ট্ৰী লোৱা প্ৰথমটো মানে হেৰি হৈ যাগৈ নহ'লে কেমেষ্ট্ৰী লৈছে চিলেকশ্যন বিভা বুলি মোৰ এজনী ছোৱালী আছিলে তাই আপোনাৰ দুবাৰ তিনিবাৰ আপোনাৰ দুবাৰ আপুনি মেইনছ নাই হোৱা কেনেকৈ ৰৈ আছে মই কৈছোঁ বিভা আমি এন্থ্ৰ হেৰি লওঁ নেকি এন্থ্ৰপ'লজি লোৱা নেকি তাই এন্থ্ৰপলজিত আপোনাৰ চিলেকশ্যন যোন দুজন মই প্ৰথম লগৰ কথা ক'লোঁ ন প্ৰথম আৰম্ভণিত আপোনাৰ ফিজিক্স লৈ ফিজিক্স লৈ কৈছিলোঁ তাহাঁতৰো মানে আপোনাৰ সেই তেতিয়া মানে সেইটো কাৰণে ডিবেইট হৈছে যে ফিজিক্স নলওঁ কাৰণ ছাইন্সৰ ছাবজেক্টটোত তেতিয়া আপোনাৰ হেৰি থাকে সেইটো সময়ত দেই এতিয়াতো কথাটো সল সলনি হৈছে তেনে মানে সেই ৰাইট আপোনাৰ হেৰিটো মানে আপুনি বিশ্বাস নকৰিব ৱাইফক মই এবাৰ থৈ আহিছোঁ মই স্কুটিত গৈ পেলাই আপোনাৰ হেৰিয়ত যাওঁতে এবাৰ থৈ পেলাই মানে মই পৰীক্ষাটো দি আহিছোঁ পৰীক্ষাটো দি আহি পেলাই মানে মানে আহোঁতে মোৰ একদম মানে হেৰি ওলাইছে মানে চিৰিয়াছলি মই মানে এইটো একো লাভ কৰা নাই বা এইটো ক'ব লাগে কাৰণে কোৱা নাই মানে চকু পানী ওলাইছে দেই এদিন মানে আপোনাৰ হেৰি কৰোঁতে এই মানে আপুনি হাৰিয়ানালৈ এই মানে তেওঁ আপোনাৰ আগদিনা যেতিয়া পঢ়িছে ন এটা মানে ফৰেন পলিচি বুলি আপোনাৰ জি এছ টুত এটা পাৰ্ট থাকে সেইটোত আপোনাৰ মানে তিনিটা কুৱেশ্যন আহে মানে আপুনি ওৱান থাৰ ফিফটি পাৰ্চেণ্ট ফিফটিমান মাৰ্কচ আপোনাৰ এটা আহে অ'কে আপোনাৰ ফিফটি তেনেকুৱাকৈ তো তাত মানে কি হৈছে তেওঁ একো পঢ়া নাই আগদিনালৈকে তেওঁ ক'ভিডৰ টাইম আছিলে একোৱেই নাই তাৰপিছত মই ৰাতিপুৱা মানে এনেকৈ বনাইছোঁ আৰু তিনিটা এনেকে দিম তাৰপিছত এনেকৈ লিখিছোঁ আৰু ইণ্ডিয়া ইউ এছ লেশ্যনবোৰ কি কি যে ইণ্ডিয়া জাপান এনেকৈ এনেকৈ এটা পেজ লিখিছোঁ আৰু তেওঁ বাটত এনেকৈ গাই গৈছে কাচ্ছা কাচা কাম কাছা বাটত আৰু ব্যৱহাৰ কৰি গৈ আছে আৰু মানে যোনখিনি টাৰ্মখিনি ন যোনখিনি টেকনিকেল টাৰ্মখিনি সেইকেইটা ফাৰ্ষ্ট ইণ্ডিয়া ইউ এছ লিখিছোঁ ইণ্ডিয়া ইউজে আহিছে তো ইণ্ডিয়া ইউ এছ তেওঁ তেনেকৈ লিখি দিছে এতিয়া আপুনি ধৰক সেই তৃতীয়বোৰ ধৰক এইবোৰ আমাৰ তৃতি হয় ইউ এছৰ লগত আমাৰ তৃতি হ'লে তেতিয়া কাচা কি কাৰণে লিমোৱা কাৰণে বেকা কি কাৰণে সেইবোৰতো আপুনি যেতিয়া মই পঢ়িছোঁ পঢ়োঁতেতো আপুনি সেইবোৰ হেৰি কৰি কৰি পঢ়িব লগা হয় নহয় তোৰ পৰা আনি তোৰ পৰা আনি মিলাই আপুনি বুজি পঢ়িব লগা হয় কিন্তু তেওঁ এতিয়া সেইটো বস্তুত কি পাইছে ধৰক তাত সেইখিনি বস্তু পাইছে তোমি তেওঁ মনত ৰাখিছে এইটো সেইখিনি বস্তু তেনেকৈ কৰি দিছে হৈ গৈছে আৰু আল্টিমেটলি পোৱাটো মেটাৰ কৰিছে আৰু চিনি আপুনি কাক পাব আপুনি যদি মই এতিয়া পাই পেলাই কওঁ এতিয়া মই নেপাই পেলাই কৈ আছোঁ এইটো আপুনি মানে এইটো কাৰোবাৰ লাগিব বা আপুনি এইটো হেৰি লাগিব এইটো কথা নহয় কিন্তু সিটোতো পানী হৈ যাব আপুনি পাই পেলাই যদি মানুহ এটা কৈ দিয়ে তেতিয়া সেইটো কথা আপুনি এই কথাটোৰ কথা কি ভাবে যে অসমীয়া ছাত্ৰ ছাত্ৰী বিশেষকৈ যেতিয়া অসমীয়া মাধ্যমৰ স্কুল এখনৰ পৰা পঢ়ি পেলাই আহে সাধাৰণতে তেওঁলোকে এইটো ফিল কৰে যে সেই মিডিয়াম চুইচ হোৱাৰ লগে লগে তেওঁলোকৰ এটা ডিচএডভান্টেজ হ'ব পাৰে হয় সেইটোক লৈ বহুতে ভয়ো খায় সেই বস্তুটো সেই ভয়টো কেনেকৈ আঁতৰাব পাৰে সেইটো ধৰক ভাই ভয়টো আঁতৰা প্ৰথম কথা হ'ল ছুইচটো ছুইচ হে ছুইটৰ লগত মই আৰু এটা কথা যোগ কৰোঁ এইটোত মানুহ এটা ডাইলেমা এটা থাকে ডাইলেমা এটা মানে এনেকুৱা ধৰণৰ ডাইলেমা ধৰক আপুনি তেওঁ হাই ছেকেণ্ডেৰীলৈকে বা টেনলৈকে আপুনি অসমীয়াত পঢ়িলে তাৰপিছততো গ্ৰেজুৱেশ্যনত মানুহ ইংলিছ চুইচ হৈ গ'ল কিন্তু তেওঁ সেই অসমীয়াতে তেওঁ আপোনাৰ বেছি তেওঁক ৰেজনেট কৰে তাৰ লগতে অসমীয়াৰ লগতে তেওঁ অকণ বেছি ভাবে যে মই অসমীয়াতে বেছি পাৰিম কিন্তু সেই বস্তুটো যেতিয়া ইয়াত পৰীক্ষাটোত দিবলৈ আহিব তেতিয়া তেওঁ এটা কনফিউজন থাকে কাৰণ কনফিউজনটো কাৰণটো হ'ল মেটেৰিয়েল নাই বা কোনোবা এজন মানুহ পোৱা মানুহ এজন নাই এই মানুহজনে আপুনি কোৱা মানুহ এজন নাই পোৱা কোৱা এইটো কৰিম এনেকৈ কৰিম সেইখিনি বস্তু যদি আপুনি এতিয়া ধৰক আমাৰ যোনখিনি মেটেৰিয়েল মেটেৰিয়েলখিনিত আপোনাৰ এতিয়া আমি গোটেই মেটেৰিয়েলখিনি আপুনি একদম পুংখানুপুংখে বাবে আপোনাৰ তেইছখন কপি আপোনাৰ ধৰক যিমানখিনি আপোনাৰ ইউ পি এছ চি ধৰক চিলেবাছ আছে অকল আকৌ চিলেবাছটোতো চালে নহ'ব কাৰণ এই এইটো পৰীক্ষাটো ষ্টেটিক নহয় আপুনি ধৰক এতিয়া নতুন নতুন আপোনাৰ কাৰেণ্ট এফেয়াৰ্চ আহি থাকিব পেটাৰ্ণ আহি থাকিব পেটাৰ্ণ আহি থাকিব ন পেটাৰ্ণটো পেটাৰে মানে আপোনাৰ ধৰক এতিয়া কাৰেণ্ট এফেয়াৰ্চ এটা বৃহৎ পাৰ্ট এটা থাকে মানে ইউ পি এছ চি পৰীক্ষাটোত কাৰণ আপুনি আজি দিনটোত কি ঘটনা ঘটি আছে এতিয়া ধৰক আজি ঘটনা চক্ৰটো সেইটোৰ আপুনি ধৰক এতিয়া অসমীয়া পেপাৰকেইখনতকৈ এতিয়া যিকোনো ধৰণৰ ইংলিছত সেই বস্তুখিনি বেছি ধৰণে পোৱা যায় সেইখিনি অসমীয়া বেপাৰখন বহুত ষ্টৰি কভাৰ নকৰে অসমীয়া পেপাৰখন বা এতিয়া পেপাৰখিনি বহুততো অলপ পেপাৰ ইণ্ডাষ্ট্ৰিটো আৰু কমিয়ে আহিছে তেনেকৈ ত' অসমীয়াত এখন তেনেকুৱা ৰিলায়েবল পেপাৰখন বুলি নাই তো সেয়ে আপুনি কাইনিফাৰ্ছ এখন বনাব লাগিব এতিয়া আপুনি যদি এতিয়া মেগাজিন এখন বুলি কয় ইউ পি এছ চি ইউ এছ চি যোনখিনি মানুহে প্ৰিপেয়াৰ কৰি থাকে তেওঁলোকৰ কাৰণে আপোনাৰ এখন এখন মেগাজিন ফ'ল' কৰে তেতিয়া হিন্দীতে হওক বা হিন্দীতো আছে বা যিমানবোৰ আপোনাৰ নামী নামী কচিং ইনষ্টিটিউট আছে তেওঁলোকে আপোনাৰ এখন এখন বনায় কিন্তু অসমত আপুনি তেনেকুৱা মেগাজিন এখন অসমীয়াত মানে আপোনাৰ তেনেকৈ নাপায় এতিয়া আমি ধৰক যোনটো আমাৰ এডভেটাইজৰ ওপৰত আপুনি এখন ঘটনা চক্ৰত বুলি কয় আপোনাৰ গোটেই আপোনাৰ একদম পূৰ্ণাংগ পৃষ্ঠা এশ বিশ পৃষ্ঠা ত্ৰিছ পৃষ্ঠা আৰু সেইটো কাৰণে ডেডিকেটেড দুটা তিনিটা মানুহ লাগি থাকে আপোনাৰ তেওঁলোকে আপোনাৰ সেইটো কাৰণে মানে দুটা তিনিটা মানুহ তেওঁলোকে ধৰক আজি নিউজটো আহিলে সেই নিউজটো আপোনাৰ তেওঁ লিখি বুজিলে বুজি লিখি তেওঁ আপোনাৰ ভাষাত আপোনাৰ ইয়ালৈ হেৰি কৰিলে ট্ৰেন্সলেট কৰিলে ট্ৰেন্সলেট কৰি আপোনাৰ গোটেই ডেইলি ডেইলি আপুনি ধৰক পৰি যাব লাগিব সেইখিনি বস্তুত মোৰ এটা বস্তু বিশেষকৈ এইকাৰণে জানিব মন যে প্ৰত্যেকটো কাম আমি যেতিয়া কৰোঁ মনত এটা মটিভেশ্যন থাকিব লাগে এটা চ সকলোৰে এটা কিবা এম্বিশ্যন এটা থাকিব লাগে যে মই এই বিশেষ কাৰণটোৰ কাৰণে এই কামটো কৰিব লৈছোঁ মই দেখোঁ কম্পিটিশ্যনৰ যুগত মানে সেই এম্বিশ্যনটো গায়ব হৈ যায় কোনোবা এটা পইণ্টত যে ময়ে পাহৰি যাওঁ মই কি লক্ষ্য এটা ৰাখি পালে মই সেইফালে আগবাঢ়ি আছোঁ কাৰণ মোৰ মেইন গ'লটো হৈ যায় যে কম্পিটিশ্যন বেছি আটাইতকৈ মই প্ৰথম হ'ব লাগিব তাৰপিছতহে মোৰ লক্ষ্যস্থানটোৰ প্ৰতি মই ধ্যান দিওঁ এই যি মটিভেশ্যনটো যে মই যদি কালি ভাবোঁ যে মোৰ চিভিল ছাৰ্ভিচৰ কাৰণে প্ৰিপেয়াৰ কৰিবলৈ মন বা হয়তো আপুনিও আজি ইমান বাৰ চেষ্টা কৰিছে বা আজি এই লাইনটোৰ লগতে জড়িত হৈ আছে এই চিভিল চাৰ্ভিচ পাবলৈ এজন এক্সপিৰিয়েণ্টৰ মাজত সেই কি তেওঁলোকে চাই পেলাই বা কি ভাবে যে এই বিশেষ কামটো বা এই বিশেষ পৰীক্ষাটোত উত্তীৰ্ণ হৈ যদি মই এগৰাকী অফিচাৰ হওঁ মই কেনেকুৱা ধৰণৰ সলনি কৰিব পাৰোঁ সেইটো প্ৰথম প্ৰশ্ন আৰু ছেকেণ্ডলি এই গোটেইখিনি পাবলৈ এই মাইণ্ড নিজৰ মেণ্টেল ষ্টেবিলিটিটো ষ্টেবল ৰখাৰ কাৰণে কি মটিভেশ্যন লোৱা বা কেনেকৈ নিজকে মটিভেট কৰি ৰখাটো দৰকাৰী বুলি ভাবে মোৰ মতে মটিভেশ্যনটো কি হ'ব লাগে ইনাৰ হ'ব লাগে ইয়াত ন এতিয়া মই ধৰক আপুনি যোনটো প্ৰিপেৰেশ্যনটোত বা মোৰ যোনটো চাৰ্গুলৰ কথা কৈছোঁ তাত চবতকৈ বৰে মটি মটিভেশ্যন মানে এনেকুৱা সন্দীপ মৌশ্বৰী আমি ভিডিঅ' বহুতেই চাওঁ সন্দীপ মৰী ভিডিঅ' মোৰ ইমানেই আছিলে মটিভেশ্যন চাই চাই আপোনাৰ পৰিবলৈ টাইপটো পোৱা যোৱা কিন্তু সেইখিনি কি হয় এদিন ভাল লাগে দুদিন ভাল লাগে আপোনাৰ কিন্তু তাৰপিছত আকৌ আপোনাৰ কি হ'ব আকৌ আপুনি বেটটো নৰ্মেলিটি সেইকাৰণে কি হব লাগে মটিভেশ্যনটো ইনাৰ হব লাগে এটা আপুনি ধৰক ডিচিপ্লিন যে আজি ইমান পাঁচ ঘণ্টা পঢ়িলোঁ ৰাতিপুৱা আপোনাৰ ধৰক পঢ়িলোঁ পিছবেলা আপোনাৰ দহ বোলে পঞ্চাছটা এম চি কিউ চল্ভ চল্ভ কৰিলোঁ সি আজি বোলে ইমানখিনি কৰিলোঁ আজি কাৰেণ্ট এফেয়াৰ্ছখিনি আজি পেপাৰখন আজিয়ে কৰিব মেগাজিনখন আপুনি যোনটো যাৰ যেনেকৈ আপোনাৰ যিমান যিমান ঘণ্টা সময় আছে তেনেকৈ হেৰি কৰা বোলে ক্লাছটো কৰিয়ে আহি আজিয়ে বস্তুখিনি এইখিনি আমি চালোঁ বা এতিয়া ডাউটটো আছে মই আপোনাৰ এতিয়াই আকৌ তেওঁক কনচাৰ্ণ আপোনাৰ কনচাল্ট কৰিলোঁ সেইটো যদি আপোনাৰ সময়ে সময়ে যদি কৰি যায় সেইটোৱে আপোনাৰ মটিভেশ্যন আৰু পঢ়ি পঢ়ি থাকিলে মানে বস্তুটো কি হ'ব ধৰক এতিয়া আপুনিয়ে চাব কিবা এটা এতিয়া পৰীক্ষাটো যোনদিনা শেষ হয় ন সেইদিনা বস্তুটো বেয়া লাগে এটা মানে উকা এটা লাগে এম টিনেছটা আৰু কাইলৈৰ পৰা আপোনাৰ কৰিবলৈ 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 একো নাই তো সেই ডেইলি যদি আপুনি অভ্যাসটো মানে মানে যদি মানে অভ্যাসটো আপোনাৰ এটা কৰি পেলাব পাৰে যে ইমানটো কাম কৰিম ইমানখিনি আৰু সূক্ষ্ম সূক্ষ্মকৈ ভাগ কৰি কৰি যে ইমানটো ৰাতিপুৱা এইটো কৰিলোঁ গধূলি এটা কৰিলোঁ তেনেকৈ কৰিলে আপোনাৰ সেইখিনিয়ে আপোনাৰ ধৰক মানে সি মটিভেশ্যনতকৈ মানে এটা দীঘলীয়া হ'ব সেইটো আপুনি ল'ব পাৰিব তেতিয়া মই আজি আচলতে বহুতখিনি ইনচাইটছ পালোঁ মই কিন্তু মই আৰু এটা ইনচাইটছ দিব খুজিছোঁ যিসকলে পডকাষ্টটো শুনি আছে যদি কালি আপোনালোকৰ তালৈকে যায় যে আপোনালোকৰ তাত এটা স্পেচিয়েল ৱেব এখন আছে এখন ৰঙা স্কুটি আছে বাৰু লৈ আহিছোঁ যে আপোনাৰ সেই স্কুটীখনত আপোনাৰ লগত বহা প্ৰত্যেকজনে মানুহে পাইছে সেই কাহিনীটো অলপ কওকচোন প্ৰত্যেকজন মানে মোৰ প্ৰথম মোৰ গাৰ্লফ্ৰেণ্ড এজনী আছিলে গাৰ্লফ্ৰেণ্ড তেওঁ পাইছে গাৰ্লফ্ৰেণ্ড মানে এতিয়া মোৰ ৱাইফ ৱাইফ তেওঁ তেতিয়া গাৰ্লফ্ৰেণ্ড আছিল তো তেওঁ গোটেই পৰীক্ষাত দি উঠে সেইটো আৰু মোৰ লগৰবোৰে সেইকাৰণে কয় এটা কাহিনী বনাই থাকে যে এইখন স্কুটিত যদি কোনোবা উঠে তেতিয়া মানে আৰু তোৰ পাক্কা তেনেকুৱা টাইপত মানে এটা এইটো কি হৈছে মানে লাষ্ট ইয়েৰ এজন ছোৱালী পাইছে তাই ফিফটি ৰেংক পাইছে তাইত মানে আপোনাৰ যোৱাবাৰ কৈছে যে সেই মই ক'লোঁ এনেকৈ যে এইখনত এনেকৈ মানুহ উঠিলে কিন্তু পায় মোৰ লগৰজনে ক'লে মই নহয় যে জয়গা জয়গা স্কুটি আৰু স্কুটিখন মানে এনেকুৱা আপোনাৰ এতিয়া মই য'ত ত'ত যিহেতু লৈ ফুৰোঁ মানে এতিয়া আপুনি এতিয়া যোৰহাটৰ পৰা আহিছোঁ লৈ আহিছোঁ এখন মানে বসন্ত ওলোৱা নিচিনা হৈ গৈছেগৈ দাক লাগি আপোনাৰ অ ততে লৈছে এতিয়া লৈ অহা নাই মানে যোৰহাটলৈ মানে বাছত আপোনাৰ লৈ ফুৰোঁ মাজুলী আৰু মানে লৈ যাওঁ বা আপুনি মই য'ত গৈছো আৰু মানে পৰা গ'লে লৈ যাওঁ সেইখন ত' সেইখনত উঠি আপোনাৰ তাৰপিছত এটাতো আপোনাৰ লগৰ আছিলে সি আপোনাৰ এ চি এছ ক্লিয়াৰ কৰিলে এ চি এছ ক্লিয়াৰ মানস মানজ্যোতি দাস আপুনি ময়ুৰ হাজৰিকা বেচৰ হেৰি আছিলে ত' সি আপোনাৰ ক'লে যে এদিন ক'লে মইতো এতিয়া এচ এছ পালোঁ এতিয়া হেৰি ক'লোঁ এতিয়া হেৰি হ'ব জানো এন মই তাৰপিছত সি ক'লে যে মানে উঠো ইউ পি এছ চি ভাইবা সি তেতিয়া ভাইবা দিও আছে ভাইবালৈ যাব আৰু অৱশ্যে সেই শইকীয়া তোমাৰ হেৰি ভাগ উঠি যাম বাৰ্থডে এটা আছিলে বাৰ্থডে এটা ক'বলৈ আছে আজি বোলে বাৰ্থডেটো ক'ব লাগে স্কুটিত যাবগৈ হ'লে তুমি কৈ আছা বোলে ইউতে তাৰপিছত আপোনাৰ সেই বছৰ সেয়ে সি ৰেলৱে চাৰ্ভিছ কৰিছে আজিলৈকে মানে বাৰটামান তেৰটামান মানে মানে এইটো এটা লৰালৰ ছোৱালী বুলি নহয় ৰেকৰ্ড টো ইউ পি এছ চি টি পি এছ চিত সেইটো আপোনালোকৰ ইয়াতে দিয়ে নে আপোনাৰ ষ্টুডেণ্টক যে কেতিয়াবা বোলে ফুৰাই লৈ যিটো ভাল এইটো আচলতে যোনখিনি মোৰ লগৰ সেইখিনি জানে কাৰণ এইটো ইউ পি এছ চি টো স্কুটিত উঠিলে এইটোৰ মানুহে কাইলৈ মোক আপোনাৰ তলত কমেণ্ট চেক্সত ধুই পেলাব যে ই স্কুটিটো তাই পেলাই দিবলৈ আহিছে এইটো আৰু ইলেকশ্যনত পানী যোৱা নিচিনাও হব এইটো সেইটো কথা নহয় মানে কয় আৰু যে চই স্কুটিখন ধেমালি আৰু মানে এখন আপুনি উঠিছিল নে কেতিয়াবা আপুনি মইতো চলোৱা মানুহে সেইকাৰণে আজি আপোনাৰ লগত পটকা দি আছো আপুনি কৈ দিবলৈ আহিছো যদি আৰু উঠোৱা মানুহ ন নহ'ল সেইকাৰণে মই চলাইহে পৰিছিলোঁ তাত উঠাত মানে গোটেই যিমানখিনি মানুহ উঠিছে আৰু লগত মানে কাৰণ সেইখিনি আৰু এইটো স্কুটিখন এটা আপোনাৰ যেতিয়া জোখত কৈছোঁ মেইন কথা আমাৰ লগৰ ছাকচেছফুল বেছি মানুহ ধৰক আমাৰেই যোনটো টিমটো অদভেদৰ যোনটো কিন্তু আটাইতকৈ ডাঙৰ কথা এইটোৱেই যে আপোনালোকে যিখিনি অভিজ্ঞতা লৈ এই কামটো হাতত লৈছে সেইখিনি আচলতে বহুখিনি ছাত্ৰ ছাত্ৰীক আজিৰ সময়ত সহায় কৰিব আৰু সেনেকুৱা গাইডেঞ্চ মে' বি আমাৰ সমাজত খুব দৰকাৰী যদি আমি বিচাৰোঁ যে আমাৰ সমাজৰ বেলেগ বেলেগ জেগাৰ পৰা বেলেগ বেলেগ এক্সপেৰিয়েঞ্চ আহি তেওঁলোকে এটা সুবিধা পাওঁ সুবিধা পাওঁ কওঁ সেই বস্তুটোৱে আমি ধৰক মটিভটো ৰাখিছোঁ যাতে আপুনি মানে আমি একদম ষ্টুডেণ্টটোৰ ওচৰত যাতে যোন একদম দূৰৰ দূৰৰ ষ্টুডেণ্টত আমি আমি যাব পাৰোঁ বস্তু তেওঁলোকৰ তেওঁলোকৰ আপোনাৰ খোকোজাবোৰ লৈ পেলাই সেই আপুনি মেটেৰিয়েলৰ ককোজা তেওঁৰ মধ্যমৰ লৈ কোকোজা সেই মই বোলে ডাঙৰ স্কুলত নপঢ়িলোঁ মইতো সেই আপুনি ধৰক মাজুলীৰ এখন হেৰি স্কুলতহে পঢ়িছোঁ মই বা সেই বৰপেটাৰ গাঁৱৰ স্কুল এখনতহে পঢ়িছোঁ ত' সেইটো আপুনি ডিচএডভানটেজটো নহওক মানে সেই বস্তুটো লৈ পেলাই কাৰণ সেইটোক লৈয়ে আপোনাৰ ধৰক এটা মাৰ্কেট কিয় তেনেকুৱা ধৰণৰ মই আশা কৰোঁ আপোনালোকৰ এই গোটেই পৰিকল্পনাটো মানে সফল হওক লগতে এনেকৈ সৰু সৰুকৈ বহুতৰ হয়তো জীৱনত এটা সলনি আনিবলৈ চেষ্টা কৰক আৰু আহক আৰু ৰঙা স্কুটিখন সংৰক্ষিত ৰাখিব ৰঙা স্কুটিখন এখন ভাবিছোঁ যাতে আৰু এপাক এপাক ষ্টুডেণ্টক মোৰ মই লাহে দি পেলাই বঢ়াই দিম আৰু তেনেকৈ কিন্তু থেংক ইউ ছ' মাছ আজি সময় দিয়াৰ কাৰণে আমি আশা কৰিছোঁ যে আজি আমাৰ কথাখিনি শুনি পেলাই হয়তো বহুত ছাত্ৰ ছাত্ৰীয়ে যিখিনি মটিভেশ্যন হয়তো নাপাব পাৰে তেওঁলোকে পাওঁ যিমান সোনকালে ওলাই মুক্তি আৰু থেংক ইউ ছ' মাছ আজি টাইমটো দিয়াৰ কাৰণে কথা পতাৰ কাৰণে আমি পডকাষ্টটো আজি এটেণ্ড কৰোঁ আনত পডকাষ্টৰ এই বিশেষ খণ্ডটো চোৱাৰ বাবে ধন্যবাদ আমি আশা কৰিছোঁ আপোনালোকে এই এপিচ'ডটো চাই ভাল পালে আমি চেষ্টা কৰিম এতিয়াৰ পৰা যে ত্ৰিছ মিনিটৰ কি ধৰণৰ এপিচ'ডছ আপোনালোকৰ আগত আমি আনিব পাৰোঁ যাতে আৰু অলপ সঘনাই নতুন নতুন এপিচডছ নতুন নতুন কথা নতুন নতুন আলোচনা আপোনালোকৰ মাজত আমি এই বিশেষ প্লেটফৰ্মত কৰিব পাৰোঁ কাৰণ ইমান দিনে আমি চাইছোঁ আপোনালোকে আমাৰ নতুন কণ্টেণ্টছবোৰ ভাল পাই আছে আপোনালোকে বিচাৰিছে আৰু নতুন গেষ্ট আহক সেইকাৰণে যদি আমি আৰু অলপ অবজেক্টিভ আৰু অলপ স্পেচিফিক হ'ব পাৰোঁ এটা চেষ্টা চাওঁ কেনেকুৱা হয় সেইকাৰণে থাৰ্টি মিনিটছৰ পডকাষ্ট এপিচ'ড আমি আৰম্ভ কৰিছোঁ যদি চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব কাৰণ যেতিয়া আপুনি আমাৰ চেনেলটো চাই ভাল পায় আৰু ভাল পাই পেলাই যেতিয়া আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ভিডিঅ'টো লাইক কৰে আমি উৎসাহ পাওঁ আৰু অলপ কষ্ট কৰি এটা নতুন ভিডিঅ' এটা নতুন পডকাষ্ট বনাবলৈ এই ভিডিঅ'টো চোৱাৰ বাবে পডকাষ্টটো শুনাৰ বাবে ধন্যবাদ